সেইটো সেনেকে কব নোৱাৰিম, যিহেতু গোটেই অসমতে ষ্টেণ্ডৰ হেৰিটো কমাই দিছে, ষ্টেণ্ডটো উঠাই দিছে এতিয়া। সেইকাৰণে অলপমানৰ কাৰণে এতিয়া আমাৰ হায়েষ্ট ৰেংক হৈছে 94 পইণ্ট সামথিং, সেইটো কাৰণে অলপমান মাৰ্কছৰ কাৰণে নোৱাৰিলে আৰু বেয়া লাগিছে চবৰে, যিহেতু তাৰমানে উৎসাহটো নোহোৱা হ'ল আমাৰ, সেইটো কাৰণে বঞ্চিত হৈছে। আপোনাৰ ওচৰত আহিছোঁ, এইবাৰ ষ্টেণ্ডটো উঠাই দিলে, ষ্টেণ্ডটো উঠাই দিয়া ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত কিয় প্ৰভাৱ পৰিব নেকি? প্ৰভাৱ মানে কি হয়, এতিয়া তেওঁলোকে মানে প্ৰিপেৰেশ্যনটো এনেকুৱাকৈ কৰে যে ৰেংক এটা পাব পাৰোঁ, বা মানে ষ্টাৰ্টিঙৰ পৰাই চেষ্টা কৰে যে আমি লিষ্ট এখন লিষ্টত যাতে আহিব পাৰোঁ, তেনেকৈ চেষ্টা এটা কৰে। কিন্তু এতিয়া এনেকুৱা হ'ব পাৰে যে কিছুমান এনে ভাল ছাত্ৰ ছাত্ৰী এনেকুৱা লাগিব পাৰে যিহেতু ৰেংক নায়েই, আমি ইমান কিয় চেষ্টা কৰোঁ, বা সেইটো নহ'বও পাৰে বা হ'বও পাৰে। আৰু এনেকুৱা হৈছে যে আজিকালি এণ্ট্ৰেঞ্চ আহি গ'ল, বা বাহিৰত ছিট পাবৰ কাৰণে এনেও এণ্ট্ৰেঞ্চ দিব লাগিব, সেইকাৰণে কিছুমানে অকণমান হতাশো হ'ব পাৰে যে যিহেতু মাৰ্কছৰ কোনো দৰকাৰে নাই, আমি ইমান এইটোত মাথা নামাৰোঁ বা মানে এণ্ট্ৰেঞ্চটোতে গুৰুত্ব দিওঁ, তেনেকুৱা হ'ব পাৰে। কিন্তু মানে ৰেংকটো থাকিলে কি হয় কি, অকণমান উৎসাহ পায় ষ্টুডেণ্টখিনিয়ে যে আমাৰ নামটো আহিব বা লিষ্টত আহিব, অসমৰ ভিতৰত আমি নাম কৰিব পাৰিম, তেনেকৈ অকণমান চেষ্টা কৰে আৰু। আকৌ আপোনাকো সুধিছোঁ, ষ্টেণ্ড নকল নাম নথকাৰ কাৰণে ছাত্ৰ ছাত্ৰীৰ মাজত প্ৰভাৱ পৰিব, প্ৰভাৱ পৰিবও পাৰে নপৰিবও পাৰে মোৰ মতে, কাৰণ থাকিলে এটা প্ৰতিযোগিতা মনোভাৱ হয় ছাত্ৰীসকলৰ মাজত, আৰু নাথাকিলেও বেয়া নহয়, আমি তেনেকৈ ভাবিছোঁ। আৰু আমাৰ আজি ষ্টেণ্ড থাকিলে আমাৰ 3জনকৈ ছাত্ৰ ছাত্ৰীয়ে আজি ৰেংকত থাকিলহেঁতেন, আৰু মই সত্ৰীয়া ডিপাৰ্টমেণ্টৰ হয়, গতিকে মোৰ সত্ৰীয়াৰ আটাইকেইজনী ছাত্ৰীয়ে লেটাৰ পাইছে, সেইকাৰণে ভাল লাগিছে। হয়, এইবাৰ তাকে বৰ দুখ লাগিছে, কাৰণ আমাৰ যিটো ৰিজাল্ট আমি দেখিলোঁ, আমাৰ পৰা আৰ্টছৰ এইবাৰ 2জনকৈ ষ্টেণ্ড থাকিলে হয়, মানে আগৰ ৰিজাল্ট মতে চাব গ'লে এজনৰ 94.8, এজন 94.2, তেওঁলোকৰ ষ্টেণ্ড থাকিলে হয়। কমাৰ্চতো সেনেকুৱা এজন আছিলে, তেওঁ ষ্টেণ্ডত থাকিব লাগিলে, কিন্তু আমাৰ ভাগ্য বেয়া যে এইবাৰ নহ'লগৈ, ষ্টেণ্ডটো উঠাই দিলে। কিন্তু তথাপিও এটা কথা ক'ব খোজোঁ যে দৰঙৰ সামগ্ৰিকভাৱে কলাৰ ৰিজাল্ট ভাল, দৰং 3ৰ্ড পজিশ্যনত আছে বুলি শুনিছোঁ। আৰু দ্বিতীয়তে আমাৰ কলেজৰ ৰিজাল্ট, আমাৰ জিঅ'গ্ৰাফি ছাবজেক্টটোত আমাৰ 4জন ষ্টুডেণ্টে অসমৰ ভিতৰত হায়েষ্ট মাৰ্ক পাইছে, এই 100 মাৰ্ককৈ পাইছে 4জনে। আৰু সংস্কৃত বিষয়টোত এই 83 ভট্টাচাৰ্য, তেখেতে 96 পাইছে অসমৰ হায়েষ্ট মাৰ্ক। গতিকে টোটেল আমাৰ অসমৰ হায়েষ্ট মাৰ্ক পোৱা ষ্টুডেণ্ট 5জন আছে। কিন্তু দুখ এইটোৱে থাকিল যে আমি আগৰ নিচিনা ফূৰ্তি কৰিব নোৱাৰিলোঁ, যে ৰেংকটো উঠাই দিয়াৰ কাৰণে সেইটোৱে দুখ থাকিল আৰু। বাকী এটা অভাৰঅল সামগ্ৰিক ৰিজাল্ট আমাৰ অতি সুন্দৰ। কৈছে যে এইবাৰ দৰং জিলাই কলা শাখাত তৃতীয় স্থান অধিকাৰ কৰিছে জিলাত। হয় হয়, সেইটো খুব ভাল খবৰ, খুব ভাল খবৰ, আশাবাঞ্জক খবৰ, কাৰণ নিজৰ ঠাইখনৰ ৰিজাল্ট এনেকৈ ভাল হ'লে ভাল লাগে। আৰু তাতে আমিও পাৰাখিনি অৰিহণা যোগাই গৈ আছোঁ আৰু আগলৈও কৰি থাকিম। এইটো নহয় যে ষ্টেণ্ড নাই বুলি আমি কিবা ঢিলা কৰিম, এনেকুৱা নহয়, আমি নেক্সট সদায় চেষ্টা কৰি থাকিম যাতে আমি ৰিজাল্ট ভাল কৰিব পাৰোঁ। এই বিদ্যালয়খনত যি আগ্ৰহ, সেই উৎসাহ দেখিবলৈ পোৱা নাই, যদিও ছাত্ৰ ছাত্ৰীসকলে কিন্তু নিজৰ যি ফলাফল, সেই ফলাফল চাবৰ কাৰণে বিদ্যালয়খনলৈ আহিছে। এগৰাকী ছাত্ৰী আছে, আমি সুধিম, এইবাৰ আগৰ তুলনাত যিহেতু ষ্টেণ্ড নাই, আগৰ তুলনাত এইবাৰ উৎসাহ কিছু পৰিমাণে কমিছে, এই ষ্টেণ্ডটো উঠাই দিয়াৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষাত কিবা প্ৰভাৱ পৰিব? এবাৰ ভাল দিশ যে দৰং জিলাই এইবাৰ কলা শাখাত তৃতীয় স্থান অধিকাৰ কৰিছে জিলা ভিত্তিক। ভাল, খুব ভাল লাগিছে, আমাৰ দৰং জিলা শিক্ষাৰ ক্ষেত্ৰত এনেও আগ্ৰণুৱা, গতিকে আৰু ভাল হওক, ছাত্ৰ ছাত্ৰীবিলাকৰ আৰু উৎসাহ হওক, আৰু ভাল লাগিছে সেইকাৰণে। হয়, আচলতে যিহেতু ষ্টেণ্ড নাই, ষ্টেণ্ড নোহোৱাৰ কাৰণে ছাত্ৰ ছাত্ৰী বা শিক্ষক শিক্ষয়িত্ৰীৰ ভিতৰত এক নিশ্চিত প্ৰভাৱ দেখিবলৈ পোৱা গৈছে। আনহাতে দৰং জিলাত কলা শাখাত তৃতীয় স্থান অধিকাৰ কৰাৰ বাবে এই ছাত্ৰ ছাত্ৰী বা শিক্ষক শিক্ষয়িত্ৰীসকল বা দৰং জিলাবাসী উৎফুল্লিত হোৱা দেখিবলৈ পোৱা গৈছে।